কোৱা কি কথা আছে ন ইমান জৰুৰীকে মাতিলা যে মোক তুমি? কন্দা তই কথাটো আকৌ এবাৰ ভাবি চাচোন। সেই চহৰীয়া ছোৱালীজনী তই বিয়া নাপাতিলে নহয় না? চহৰত ডাঙৰ দীঘল হোৱা ছোৱালী, গাঁৱত আহি আৰু চহৰৰ ধৰণ কৰণ ধৰিব লাগিলা। মই নাকটো ক'ত থ'ম বাৰু? আ দিগন্ত ককায়েতো শিক্ষকৰ চাকৰি কৰে যদিও সি গাঁৱৰে ছোৱালী বিয়া পাতিব, আৰু তই তই চহৰত চাকৰি কৰিলি বুলিয়ে চহৰৰ ছোৱালী যে বিয়া পাতিব লাগিব তাৰ কি কথা আছে কচোন? তোকতো চহৰত মই চাকৰি কৰিবলৈহে পঠাইছিলোঁ, ছোৱালী চাবলৈ পঠিওৱা নাছিলোঁ নহয়। মা তুমি যে আৰু কি কথাত লাগি থকা নহয়। পাপৰি তেনেকুৱা ছোৱালী নহয়, মই যিমানখিনি বুজি পাওঁ তাইক, তাই আমাৰ গাঁৱলৈ আহি গাঁৱলীয়া পৰিৱেশৰ লগত ধুনীয়াকৈ খাপ খাই পৰিব পাৰিব। গতিকে তুমি পাপৰি বিষয়লৈ অলপো চিন্তাই নকৰিবা। মোৰ হ'লে চিন্তা লাগিছে দেই, একেদিনাই দুয়োটা ল'ৰা বিয়া পাতিম বুলি ভাবিছোঁ। এজনী বোৱাৰী আহিব গাঁৱৰ, আনজনী আহিব আকৌ চহৰৰ। গাঁৱৰজনীয়ে বাৰু নাক কাণ নাকাটে সেইটো মই জানো, কিন্তু চহৰৰজনীয়ে কি আৰু কৰিব মোৰ তাকে ভাবি চিন্তা লাগিছে দেই। মই তোমাক কৈছোঁ নহয়, পাপৰি বিষয়লৈ তুমি অলপো চিন্তাই নকৰিবা। চাবাচোন তাই কেনেকৈ গাঁৱলীয়া পৰিৱেশৰ লগত খাপ খাই পৰিব পাৰিব। নোৱাৰো, চহৰীয়া সেইজনীয়ে তোক কি যাদু কৰিলে বাৰু? যিয়ে নহওক এটা কথা মনত ৰাখিবি সদায়, চাবি যাতে চহৰৰ পৰা বোৱাৰী আনি বাপেৰ আৰু মই গাঁৱত মুখ উলিয়াব নোৱাৰা নহওঁ, কথাষাৰ মনত ৰাখিবি। অ মা, সেইবিলাক দায়িত্ব মোৰ। এতিয়া যোৱা, এনেকৈ কথা পাতি থাকিবলৈ মোৰো সময় নাই, বিয়া বজাৰ বহুতখিনি কৰিবলৈ এতিয়াও বাকী আছে। হ'ব যা, ভাল কথা ক'লে আৰু আজিকালি ল'ৰা ছোৱালীয়ে বেয়াই শুনে। হ'ব দে। পাপৰি চাওঁতে চাওঁতে বিয়াৰ একেবাৰে ওচৰ চাপিলেহি। সকলো বজাৰ সমাৰ কৰিও আজৰি হ'লোঁ, কিন্তু তথাপিও মোৰ মনত বৰ ডাঙৰ ভয় এটা লাগি আছে। অ' মাজনী। কিয় মা, কি ভয় লাগি আছে কোৱাচোন মোক তুমি? পাপৰি তই হ'লে চহৰত ডাঙৰ দীঘল হোৱা ছোৱালী, এতিয়া আকৌ বোৱাৰী হ'বলৈ ওলাইছ গাঁৱৰ। তই পাৰিবিনে গাঁৱলীয়া পৰিৱেশৰ লগত নিজকে খাপ খুৱাই ল'বলৈ? মা কিয় নোৱাৰিম, আমি ছোৱালীবিলাক সদায় পানীৰ দৰেই হ'ব লাগে জানা, যি পাত্ৰতে থয় তাৰে আকাৰ ল'ব পৰাকৈ। গতিকে মই চহৰত ডাঙৰ দীঘল হ'লোঁ যদিও মই গাঁৱলীয়া পৰিৱেশৰ লগত মিলিব পাৰিম মা। এনেও মই গাঁও বুলিলে বৰ ভাল পাওঁ, মোৰ ওপৰত মোৰ সেইখিনি বিশ্বাস আছে। হ'লেও ভয়ো লাগে, কিজানি কিবা খেলি মেলিয়ে হয়। বাপেৰৰ কথা জানাই নহয়, আৰু সন্মান হেৰুৱাব লাগিলে বাপেৰটো জীয়াই নাথাকিব। গতিকে যেনেকুৱা পৰিস্থিতি হ'লেও তই নিজক চম্ভালি ল'বি দেই মা। এইবিলাক লৈ তুমি অলপো চিন্তা নকৰিবা, আৰু মই যদি কিবা ভুল কৰোঁ মোক শুধৰাই দিবলৈতো দিগন্ত আছেই। গতিকে তুমি এইবিলাক লৈ অলপো চিন্তাই নকৰিবা। হ'ব দে, তেতিয়াহ'লে তই এনেকৈ কৈছ যেতিয়া মোৰ মনটো অলপ হ'লেও ভাল লাগিছে। বাৰু মই ভাত দিওঁগৈ, আহ আমা গৈ আছোঁ মই। নবৌ দুজনীকৈ বোৱাৰী হ'ল আৰু ঘৰত, এতিয়া আৰু এনেকৈ ৰাতিপুৱা ৰাতিপুৱা ভালকৈ মৰ্ণিং ৱাক কৰিব পাৰিব আপুনি। এখন হৈ গৈছেহে মাত্ৰ, ৰচোন বোৱাৰীয়ে বা কি ৰূপ দেখুৱাই। বোৱাৰী আৰু ৰূপ নতুনকৈ কি দেখুৱাবনো? ডাঙৰজনী আপুনি গাঁৱৰ পৰাই আনিলে, গতিকে তাই আমাৰ গাঁৱৰ পৰিৱেশৰ লগত ধুনীয়াকৈ মিলিব পাৰিব, আৰু সৰুজনী আকৌ আপোনালোকে চহৰৰ পৰাহে আনিলে। চহৰজনী আৰু চহৰৰ নিয়ম কানুনত থাকিব। ইয়াত দেখিম আৰু দুদিন পাছতে সৰু সৰু চুটি চুটি কাপোৰ পিন্ধি অহা যোৱা কৰি থকা। কৈছাহেনে মোৰ যে বিয়াৰ আগৰ পৰাই চিন্তা লাগি আছে জানা। ইমানকৈ বুজালোঁ তাক, নাই নুবুজিলে। চহৰীয়া সেইজনীয়ে তাইক কিবা যাদুহে কৰিলে যেন লাগিছে জানা। সি চাকৰি কৰিবলৈহে গৈছিলে, লগতে আকৌ ছোৱালীও পচন্দ কৰি থৈ আহিলে। এতিয়া আৰু কি দেখিবলৈ পাওঁ সময়ে ক'ব, বুজিছা? আছে এতিয়া আপুনি শুই উঠি খোজকাঢ়িবলৈ আহিলে, আপোনালোকৰ ডাঙৰজনী উঠিলেই চাগে, কিন্তু চহৰীয়াজনী চাগে উঠাই নাই ন? নাই, মই ওলাই অহালৈকে ঘৰৰ কোনোৱে উঠা নাই। আজি দেৰি হ'বই দিয়াচোন, বিয়াৰ টোপনি কটি ভালকৈ মৰাই নাই নহয়। বাৰু ইয়াত বেছি দেৰি কথা পাতি নাথাকোঁ, মই অকণমান খোজকাঢ়ি ঘৰলৈ যাওঁগৈ। আৰু পিছে বোৱাৰীহঁতক ফুৰাবলৈ আনিব কিন্তু। আনিম, নিশ্চয় আনিম। হ'ব এতিয়া যাওঁ দিয়া। চহৰীয়া বোৱাৰী আনিছে নহয়, পাব এতিয়া শিক্ষা ভালকৈ। আগতে বৰকৈ লোকৰ বোৱাৰীবিলাকৰ কথা কৈ থাকে নহয়, এতিয়াহে দেখিম নিজৰ চহৰীয়া বোৱাৰীয়েকক কেনেকৈ নাকি লগায়। পুৱাই পুৱাই লোকৰ কথা চিন্তা কৰিবলৈনো কি দৰকাৰ, ঘৰলৈ যাম। অহ, আজি পুৱাই পুৱাই চাহৰ কাপত ধৰিলে যে, নিশ্চয় ডাঙৰ বোৱাৰীয়েকে আহি জোৰকৈ দিলে নহয় জানো? নহয় অ' জেউতি, মোক চাহকাপ সৰু বোৱাৰীয়েহে দিলেহি। তাই বৰকৈ জোৰ কৰাৰ বাবে খায়েই দিলোঁ। তাই তোমাৰ বাবেও বাকী আনিছিলে, তোমাক নেদেখি তাই ভিতৰলৈকে লৈ গৈছে। যোৱা চাহকাপ খাই লোৱাগৈ। পাই চহৰীয়া ছোৱালী হৈ তাই ইমান সোনকালে উঠিলে নে? আৰু আপোনাক চাহো দিলেহি, বৰ আচৰিত যেন লাগিছে দেই। জেউতি তাই তুমি ঘৰৰ পৰা ওলাই যোৱাৰ পাছতে উঠিলে, উঠি গোটেই বাহি বন কৰি গা মূৰ ধুই একেবাৰে গোসাঁই ঠাই ধূনা দিহে মোক চাহ দিছেহি। অ' নাজানো আৰু ভাল লক্ষণেই দেখুৱাইছে নে বেয়া লক্ষণেই দেখুৱাইছে, দুদিনমান গ'লেহে গম পাম। বাৰু আপুনি চাহ খাওক, মই ভিতৰলৈকে আহিছে। ইমান পুৱাই পুৱাই বাৰু কেনেকৈ কাপোৰৰ তলৰ পৰা ওলাই যাওঁ? নাযাওঁ মই, আৰু অকণমান শুয়ে লওঁ। এনেও চহৰীয়া বোৱাৰীয়েক চাগে উঠাই নাই, তাই ঘৰতো চাগে 9টা-10টালৈকে শোৱাৰ অভ্যাস আছে নহয়। মোৰনো কি দৰকাৰ সোনকালে উঠি ঘৰৰ বাহি বন কৰিবলৈ, শুয়ে লওঁ অকণ। নীলা, অ' নীলা, ইমান দেৰিলৈকে শুই আছা যে? ন ছোৱালীজনী হৈ ইমান দেৰিলৈকে শুই থাকিব লাগে জানো? উঠা আকৌ, বহুত সময় হ'ল নহয়। দেৰি হ'ল, হ'ব আহিছা। ইমান সোনকালে উঠিব পাৰি নেকি? আৰু তোমালোকৰ ঘৰলৈ যে আনিছা চহৰীয়া বোৱাৰী, সেই যদি চাগে এতিয়ালৈকে উঠাই নাই। মোক গাঁৱৰ ছোৱালী যেন পাই সোনকালে জগাব আহিছা, কিন্তু মই আকৌ অকৰা নহয় দেই। তাই যেতিয়া শুৱাৰ পৰা উঠিব ময়ো তেতিয়াহে উঠিম। কি যে কোৱা আৰু, তাই কেতিয়াবাই উঠিলে। উঠি বাঢ়ি বন কৰি গা পা ধুই গোসাঁই ঘৰত ধূপ চাকি দি মা দেউতাক চাহু দিলে। তুমিহে এতিয়ালৈকে শুই আছা, উঠা উঠা। লাজেই লাগে পাই। কি কোৱা, তাই শুৱাৰ পৰা উঠিলে? কিন্তু কেনেকৈ ইমান সোনকালে উঠিলে? মই জনাত চহৰৰ মানুহবিলাকতো বহুত দেৰিলৈকে শুই থাকে। তাই নতুন যে এইখন ঘৰত, সেইবাবে ভাল দেখুৱাব আহিছে, মহান দেখুৱাব আহিছে। চিনি পাওঁ নহয় মই চহৰৰবিলাক মানুহ কেনেকুৱা। মই এতিয়া লোকৰ গুণগৰিমা গাই থাকিব নালাগে। উঠা তুমি জলদি বিচনাৰ পৰা। ঠিক আছে, ময়ো উঠিও তেতিয়াহ'লে। আৰু তুমি মুখ হাত ধুই ফ্ৰেছ হৈ আহা যোৱা, মই তোমাৰ বাবে চাহৰ যোগাৰ কৰোঁ। হ'ব, মোৰ আগত যে এইবিলাক এক্টিং বাজি নকৰিবা। এইবিলাক এক্টিং বাজি মই একেবাৰে ভাল নাপাওঁ। আৰু মই এনে জানোতো চহৰীয়া মানুহৰ ধৰণকৰণ, গতিকে তোমাৰ এইবিলাক মোৰ ওপৰত একো প্ৰভাৱ নপৰে। তুমি মা দেউতাৰ আগত মহান দেখুৱাবলৈ যিখিনি নাটক কৰিছা, মা দেউতাকে কৰা। মোৰ আগত এইখিনি নাটক নকৰিলেও হ'ব। হ'ব, তুমি এইবিলাক কেনেকুৱা কথা কৈছা বাৰু? এজনী বোৱাৰী হিচাপে ঘৰখনৰ যিবোৰ দায়িত্ব আৰু কৰ্তব্য, মই সেইখিনিহে পালন কৰিব বিচাৰিছোঁ। তাৰ বাহিৰে মই একো কৰা নাই। অ' হ'ব, কৈছোঁ নাই এইবিলাক এক্টিং ভাজি মোক নকৰিলেও হ'ব বুলি। তুমি তোমাৰ কামত লাগা। চাহ একাপ মই নিজৰ বাবে বনাই খাব পাৰিম দিয়া। ঠিক আছে, আপুনি যদি নিজৰ বাবে চাহকৰণ কৰি খায়, ময়ো ব্ৰেকফাষ্টত লাগিব পাৰোঁ। মই ব্ৰেকফাষ্টে ৰেডি কৰোঁ দিয়া। হ'ব হ'ব, তুমি নিজৰ কামত মতলব ৰাখা, মোৰ লগত একো মতলব ৰাখিব নালাগে। মোৰ নিজৰ হাত দুখন আছে নহয়, মই নিজৰ বাবে সকলোখিনি কাম নিজে কৰি ল'ব পাৰিম। তাই মনে মনে নিজকে বৰ চালাক বুলি ভাবিছে। এইদৰে সকলোকে মিঠা মিঠা কথা কৈ নিজৰ ফুলীয়া কৰি ল'লে তাই দুদিনমানৰ পাছৰ পৰা ইয়াত চুটি চুটি কাপোৰ পিন্ধি চহৰীয়া ষ্টাইলত থাকিব পাৰিব, মডাৰ্ণ হৈ থাকিব পাৰিব। মই যে আকৌ ইমানতে অকৰা নহয়, মই জানোতো তাইৰ কথা সকলো। আজিৰ প্ৰথম দিনাই বৌয়ে বাৰু মোক এনেকুৱা বিহেভ কিয় কৰিছে? মইতো বৌক একো বেয়াকৈ কোৱা নাই। নাজানো আৰু দেই, কিবা কথাত বেয়া পাই এনেকৈ বিহেভ কৰিছে। কিবা চিন্তা কৰি আছা নেকি? নাই নাই, তেনেকুৱা একো বিশেষ চিন্তা কৰি থকা নাই দিয়া। কিবা ক'ব আছিলে নেকি দিগন্ত? অঁ বাপৰি, মোৰোতো ছুটি শেষ হ'বই এতিয়া। আৰু মই আৰু দুদিনমানৰ পাছত চহৰলৈকে যামগৈ। মই ভাবিছিলোঁ তোমাক অলপ গাঁৱৰ ফালে উলিয়াই লৈ যাওঁ। তুমিতো আমাৰ গাঁওখন ভালকৈ দেখাই নাই, সেয়ে ব'লা যাওঁ গাঁৱৰ ফালেকে। পাৰিলে গাঁৱৰ বজাৰত সোমাই কিবা দুই এপদ কিনিবও পাৰিবা। কিন্তু এইকণ সময়ত জানো মায়ে যাবলৈ অনুমতি দিব? মই জনাততো চহৰৰ দৰে গাঁৱৰ মানুহবিলাক সন্ধিয়া টাইমত ঘৰৰ পৰা ক'তো ওলাই নাযায়। মোৰ অৱশ্যে বজাৰত দৰকাৰ নথকা নহয়, দৰকাৰো আছিলে। অঁ তুমি তেতিয়াহ'লে ৰেডি হোৱা, মাৰ পৰা পাৰ্মিশ্যন মই ল'ম। দিগন্ত, তুমি আৰু মই অকল যাবানে? বৌকো লগ ধৰোঁ নেকি লগত? দাদা আৰু বৌ যদি যায় ভাল লাগিব দিয়াচোন। লগ ধৰিব পৰা হয়, কিন্তু দাদা এতিয়া ঘৰত নায়েই, আৰু বৌ চাগে আমাৰ লগতনো ক'ত যাব? নাযায়, তুমি এনেই লাজ পাব নালাগে, তুমি নিজে ৰেডি হোৱা। ঠিক আছে তেতিয়াহ'লে, তুমি যোৱা, মাৰ পৰা অনুমতি লৈ লোৱা, মই তাৰ পাছতহে ৰেডি হ'ম। অ'কে বাবা, তোমাৰ কথা মতেই হ'ব। মই এতিয়াই মাৰ পৰা পাৰ্মিশ্যন লৈ আহিম, ৰ'বা। তাই নিজকে কি বুলি ভাবিছে? বৰ বেছি স্মাৰ্ট বুলি ভাবিছে নেকি? তাই চাগে ভাবিছে ডাঙৰ বৌজীক নি গাঁৱৰ পৰা অনা নহয়, গতিকে একো ষ্টাইল মাৰিব নাজানে, একো মডাৰ্ণ নহয়। কিন্তু মই দেখোন তাইতকৈ বেছিহে মডাৰ্ণ, তাইতকৈ মই বেছিহে ষ্টাইলত থাকিব পাৰোঁ। তাই আজি অকলে অকলে বজাৰ কৰিব গৈছে, মোকতো এবাৰ লগ ধৰিব পাৰিলে হয়। মোৰ লগত গ'লে তাই লাজ পাম বুলিয়েই মোক লগ নধৰিলে। ইলা, কি হ'ল এনেকৈ বহি আছা যে? বাহিৰত মা দেউতাৰ লগত দুই এষাৰ কথা পাতিবলৈকে ওলাই যাব নোৱাৰা নেকি? অঁ তুমি পালাহি হপাই, কিনো মাহঁতৰ লগত কথা পাতিবলৈ ওলাই যাম। দেখিছা, আমাৰ সৰুজনী অহা আজিনো কেইদিন হৈছে, দুইজনী একেলগে বিয়া সোমাইছোঁ। এতিয়া যে দিগন্তই তাইক বজাৰত ফুৰিবলৈ লৈ যাব পাৰিছে, তুমি মোক অকণমান ফুৰাবলৈ লৈ যাব নোৱাৰা নেকি? অকল যে ঘৰখনতে থাকিব লাগে। তুমিও মোক গাঁৱৰ পৰা বিয়া পাতিলোঁ বুলি মোৰ লগত গ'লে লাজ পাম বুলি নোযোৱা নেকি? চোৱা, মই গাঁৱৰ ছোৱালী হ'ব পাৰোঁ, কিন্তু মই চহৰীয়া ছোৱালীতকৈ বেছি ষ্টেণ্ডাৰ্ডতহে থাকিব পাৰোঁ। তুমি যে স্মাৰ্ট আৰু মডাৰ্ণ, সেয়া তোমাৰ ধৰণ কৰণেই কয়। আৰু বাকী থাকিল তোমাক ফুৰাবলৈ নিয়া কথা। চোৱা, মই এজন শিক্ষক হয়, মই শিক্ষকৰ চাকৰি কৰোঁ, গতিকে মোৰ হাতত ইমান সময় নাই যে তোমাক মই ফুৰাবলৈ লৈ ফুৰিব পাৰিম। আৰু দিগন্তনো ঘৰত আছে কেইদিন, তাৰতো ছুটি শেষ হ'লে চহৰলৈ যাবগৈ। সেইবাবে সি থাকোঁতেই চাগে তাইক অকণমান ফুৰাবলৈ লৈ গৈছে। সেইটোনো কি বেয়া কথাটো হ'ল? আৰু তোমাৰ যদি ইচ্ছা আছিলে তাহাঁতৰ লগতে নগ'লা কিয়? তোমাৰ সৰু বোৱাৰীয়ে আকৌ মোক লগ ধৰিবও লাগিব নহয়। তাই ভাবে মই গাঁৱৰ ছোৱালী, সেইবাবে তাইৰ লগত মই গ'লে তাইৰ ষ্টেণ্ডাৰ্ড নাথাকিব, সেইবাবে নিনিলে আকৌ। এতিয়া আহিলাই যেতিয়া, যোৱা ফ্ৰেছ হৈ লোৱা, তুমি আৰু ময়ো বজাৰলৈ যাম। কিন্তু স্কুলখনত চিঞৰি চিঞৰি আহিছোহে মাত্ৰ, এতিয়া আকৌ ওলাই যোৱাৰ মোৰ অলপো ইচ্ছা নাই। অ' নীলা, বেলেগ এদিন যাম দিয়া। মই সেইবোৰ একো নাজানো, সৰুজনী যাব পাৰিছে যেতিয়া ময়ো যাম। যোৱা সোনকালে ফ্ৰেছ হৈ আহা আৰু ময়ো ৰেডি হওঁ, আমিও বজাৰলৈ যাম। তাইতকৈ বেছি মই বজাৰ কৰি আনিম। তোমাৰ পৰা যে নহ'ব আৰু, হ'ব ৰেডি হোৱা, ময়ো আহিম।